মই ববিতা শৰ্মাই ব্যতিক্ৰম বিশেষলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ লগত উপস্থিত আছে আৰ্য নাৰ্ছিং কলেজৰ প্ৰিন্সিপাল ডক্টৰ বন্দনা দেৱী বাইদেউ। বাইদেউক মই আমাৰ ব্যতিক্ৰম মঞ্চলৈ স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ বাইদেউ। পোন প্ৰথমতে আপোনাক মই আপোনাৰ পৰিচয়টো চমুকৈ দৰ্শকক দিবলৈ অনুৰোধ জনাম। হয়, মোৰ নাম ডক্টৰ বন্দনা দেৱী। মই আৰ্য নাৰ্ছিং কলেজৰ প্ৰিন্সিপাল হিচাপে কাম কৰি আছোঁ। আৰ্য নাৰ্ছিং কলেজ আমাৰ চাংচাৰীত অৱস্থিত, কামৰূপ জিলাৰ। অঁ মেম, আপোনাক বিশেষকৈ মই সুধিব বিচাৰিছোঁ যে আৰ্য নাৰ্ছিং কলেজতো বহুতখিনি নাৰ্ছিং ইনষ্টিটিউটত মানে ফিল্ডখনত বহুতখিনি কাম কৰি আছে, তো তাৰ কাৰণে কেনেকুৱা ধৰণৰ কোৰ্চেছবিলাক আপোনালোকৰ আছে আৰু কিমান কোৱালিফিকেশ্যনত মানে ষ্টুডেণ্টখিনি আহিব পাৰে, এবাৰ যদি চমুকৈ কৈ দিয়ে। হয়, আৰ্য নাৰ্ছিং কলেজত বৰ্তমান আমাৰ BSc নাৰ্ছিং আৰু পোষ্ট বেচিক BSc নাৰ্ছিং, GNM, ANM এই গোটেইকেইটা কোৰ্চ চলি আছে। তাৰো উপৰি এই বছৰৰ পৰা আমি নতুনকৈ এটা কোৰ্চ ইন্ট্ৰডিউচ কৰিছোঁ, সেইটো আপোনাৰ MSc নাৰ্ছিং কোৰ্চ। আৰু গোটেইকেইটা কোৰ্চৰ কাৰণে মানে এডমিশ্যনৰ কাৰণে কোৱালিফিকেশ্যনটো অলপ বেলেগ বেলেগ হয়। ধৰক BSc নাৰ্ছিঙত এডমিশ্যন পাবলৈ হ'লে মানে শিক্ষাৰ্থীগৰাকী ক্লাছ 12 ছায়েন্সত পাছ হ'ব লাগিব, মিনিমাম 50% তেওঁলোকৰ থাকিব লাগিব। আৰু GNM বা ANMত হ'লে তেওঁলোক ছায়েন্স বা আৰ্টছ দুয়োটা বেকগ্ৰাউণ্ডৰ পৰাই আহিব পাৰে। আৰু MSc নাৰ্ছিঙত কৰিবলৈ হ'লে তেওঁলোক BSc নাৰ্ছিং পাছ কৰা হ'ব লাগিব, BSc নাৰ্ছিং কমপ্লিট কৰি 1 ইয়েৰ মিনিমাম তেওঁলোকৰ এক্সপেৰিয়েঞ্চ থাকিব লাগে। আৰু পোষ্ট বেচিক BSc নাৰ্ছিং যিটো কোৰ্চ আছে, সেইটো আপোনাৰ যিটো মই ক'লোঁ GNM নাৰ্ছিং, জেনেৰেল নাৰ্ছ এণ্ড মিডৱাইফ কোৰ্চ, সেইটো কমপ্লিট কৰাৰ পিছত তেওঁলোকে এই 2 বছৰীয়া পাঠ্যক্ৰমটো কৰিলে প্ৰায় BSc নাৰ্ছিঙৰ ইকুইভেলেণ্ট হৈ পৰে, সেইটো মানে আপোনাৰ গ্ৰেজুৱেট লেভেল কোৰ্চ হৈ পৰে। গতিকে বৰ্তমান আমাৰ গোটেই এই 5টা কোৰ্চেই আমাৰ কলেজত আছে আৰু এতিয়া বৰ্তমান এডমিশ্যনৰ প্ৰচেছখিনিও চলি আছে। আৰু এইখিনিতে এটা কথা মই আপোনালোকক জনাই থওঁ আৰু ৰাইজৰ কাৰণেও এইটো প্ৰয়োজনীয় জনাটো, আজিকালি BSc নাৰ্ছিং হওক বা মানে GNM হওক, পোষ্ট বেচিক BSc নাৰ্ছিং আৰু MSc নাৰ্ছিং, এই গোটেইকেইটা কোৰ্চৰ কাৰণে এটা এণ্ট্ৰেঞ্চৰ ব্যৱস্থা আছে। এই এণ্ট্ৰেঞ্চটো আমাৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ আণ্ডাৰত হয়, গতিকে সেই এণ্ট্ৰেঞ্চটো তেওঁলোকে মানে অৱতীৰ্ণ হৈ উত্তীৰ্ণ হ'ব লাগে, গতিকে সেইটো বৰ প্ৰয়োজনীয়। বহুতে সেই খবৰটো হয়তো নোপোৱাকৈ ৰৈ যায় কেতিয়াবা। একচুৱেলি যোৱা বছৰৰ পৰা এইটো আৰম্ভ হৈছে BSc নাৰ্ছিঙৰ ক্ষেত্ৰত, আৰু এই বছৰৰ পৰা আপোনাৰ GNMৰ ক্ষেত্ৰত অলৰেডি ফৰ্ম ফিল আপ হৈ গৈছে, BSc নাৰ্ছিঙৰ এণ্ট্ৰেঞ্চ অলৰেডি হৈ গৈছে, MSc নাৰ্ছিঙৰো হৈ গৈছে, আৰু পোষ্ট বেচিক BSc নাৰ্ছিঙৰো খুব সোনকালে সেই এণ্ট্ৰেঞ্চ হ'ব, গতিকে তেওঁলোকে এণ্ট্ৰেঞ্চটো অৱতীৰ্ণ হ'ব লাগিব। আমি এতিয়া অকণমান নাৰ্ছিং কলেজৰ পৰা বেলেগ ফালে যাম। হয়, আপোনাৰ শিক্ষাগত মানে অৰ্হতা, সেইখিনি এইটো ক'ৰ পৰা গ্ৰহণ কৰিছে আৰু কৰ্মজীৱনটো কেনেকৈ আগুৱাই লৈ গৈছে? হয়, মই একচুৱেলি স্কুলীয়া শিক্ষা আৰম্ভ কৰিছোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ জাপজুপ গাঁৱত, এখন MB স্কুলত, জাপজুপ MB স্কুলত মই স্কুলীয়া শিক্ষা আৰম্ভ কৰিছিলোঁ। তাৰপিছত তাতেই নেহেৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মই মোৰ মানে হাইস্কুল শিক্ষান্ত পৰীক্ষাত মই উত্তীৰ্ণ হৈছোঁ। তাৰপিছত বিহপুৰীয়াৰ লোহিত বিক্ৰম হায়াৰ ছেকেণ্ডেৰীৰ পৰা ছায়েন্সত মই হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰিলোঁ। তাৰপিছত আমাৰ ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটীৰ পৰা মই BSc নাৰ্ছিং শেষ কৰিলোঁ। আৰু BSc নাৰ্ছিং শেষ কৰাৰ পিছত মই MSc নাৰ্ছিং কমপ্লিট কৰিছোঁ আপোনাৰ SNDT ৱমেন্ছ ইউনিভাৰ্চিটি মুম্বাইৰ আণ্ডাৰৰ এছিয়ান ইনষ্টিটিউট অফ নাৰ্ছিং এডুকেশ্যন গুৱাহাটীৰ পৰা। আৰু কিছুদিন আগতে, আজি প্ৰায় 2 বছৰ আগতে, মই শ্ৰীমন্ত শংকৰদেৱ হেল্থ ইউনিভাৰ্চিটি ছায়েন্স ইউনিভাৰ্চিটিৰ পৰা মই PhD ডিগ্ৰী কমপ্লিট কৰিছোঁ। আৰু মেম, আপোনালোকৰ নাৰ্ছিং ইনষ্টিটিউটৰ সকলো মানে বহুত সুখী, আপুনি আপোনাৰ কৰ্মজীৱনৰ সময়তে MSc নাৰ্ছিংটো আপোনালোকৰ কলেজলৈ আহিলে, আৰু তাত চাগে 5টা ডিচিপ্লিন লাগে, আপুনি মোক অফ কেমেৰা কৈছিলে, সেইটো অকণমান যদি আমাক কৈ দিয়ে। হয়, একচুৱেলি কৰ্মজীৱন বুলি ক'লে মোৰ বৰ্তমানলৈকে 23 বছৰীয়া কৰ্মজীৱন পাৰ হৈছে। সঁচা কথা ক'বলৈ গ'লে এই 23 বছৰীয়া কৰ্মজীৱনৰ মই আৰম্ভণি কৰিছিলোঁ ছাত্ৰীবাৰী খ্ৰীষ্টিয়ান হস্পিটেলত, টিউটৰ হিচাপে তাৰ স্কুলখনত মই কাম কৰিছিলোঁ। তাৰপিছত কিন্তু মই যোৱা 16টা বছৰে মই আৰ্য নাৰ্ছিং কলেজৰ লগত জড়িত। আৰু সঁচা কথা এইখিনিতে কওঁ মই যে আৰ্য নাৰ্ছিং কলেজ মোৰ কাৰণে এখন অনুষ্ঠান, শিক্ষানুষ্ঠান বা মোৰ মানে কৰ্মসংস্থাপনৰ জেগা বুলি মই অনুভৱ নকৰোঁ। বৰ্তমান সেইখন এখন মোৰ ঘৰৰ দৰে, কাৰণ 16টা বছৰ আৰু মানে ডে 1ৰ পৰাই মই
এটা মানে সাক্ষী হৈ আছো কলেজখনত, কাৰণ কলেজৰ অফিচিয়েলি আমাৰ আৰম্ভ হৈছিলে 2007 চনত, আৰু আমি ষ্টুডেণ্ট বি এছ চি নাৰ্ছিঙৰ প্ৰথম ষ্টুডেণ্ট লৈছোঁ 2008 চনত। গতিকে 2008 চনৰ পৰা এতিয়ালৈকে প্ৰতিটো ষ্টেপতে মই নিজে জড়িত আছোঁ, আৰু এইখিনিতে উল্লেখনীয় মোৰ মানে আমাৰ যিটো ট্ৰাষ্টৰ আণ্ডাৰৰ চেয়াৰপাৰ্চন মেডাম আছে, তেখেত ডক্টৰ বিজয়া গোস্বামী, আৰু আমাৰ মেনেজমেণ্ট কমিটিৰ ছেক্ৰেটাৰী মিষ্টাৰ অনিল কুমাৰ শৰ্মা ছাৰ, তেওঁলোকৰ মানে যি অবিৰত চেষ্টা প্ৰচেষ্টা আৰু আমাক দিয়া সাহস আৰু যিখন প্লেটফৰ্ম তেওঁলোকে আমাক দিছে, আচলতে সেইখন নোহোৱাকৈ আমি একো কৰিব নোৱাৰিলোহেঁতেন। কাৰণ তেওঁলোকে সেই প্লেটফৰ্মখন আজি দিয়াৰ কাৰণে, তেওঁলোকে প্ৰতিটো মুহূৰ্তত আমাক যিটো ছাপৰ্ট দি আছে সেইখিনি দিয়াৰ কাৰণে আজি বহুখিনিয়ে আমি আগবাঢ়িব পাৰিছোঁ। আৰু এই ক্ষেত্ৰত লগতে মই মোৰ যিখিনি সহযোগী মোৰ কলিগছ আছে সেইখিনি নাম মই এজন এজনকৈ উল্লেখ কৰিব নোৱাৰিলেও সকলোৱে সদায়ে জড়িত সকলো কামৰ ক্ষেত্ৰতে, আৰু তেওঁলোক সঁচাই ডেডিকেটেড। যিটো আমাৰ আৰিয়া নাৰ্ছিং কলেজৰ টীম আছে তেওঁলোক ৰিয়েলি মানে ভেৰি মাছ ডেডিকেটেড। গতিকে তেওঁলোকৰ ডেডিকেশ্যনটোৰ কাৰণে বা আমাৰ যিটো ইচ্ছা আৰু ভগৱানৰ আশীৰ্বাদ, সমাজখনৰ প্ৰতি কিবা এটা কৰাৰ যি দায়বদ্ধতা, এই গোটেইখিনি থকাৰ কাৰণে চাগে আমি কিছুদূৰ আগবাঢ়িব পাৰিছোঁ। এতিয়াও মই নকওঁ যে আমি বহুত কিবা কৰিব পাৰিছোঁ, কিন্তু চাওক এইটো এটা নাৰ্ছিং প্ৰফেশ্যন। নাৰ্ছিং প্ৰফেশ্যনৰ শিক্ষানুষ্ঠান মানে কি, আজি আমি যিসকলক আমি শিকাই বুজাই উলিয়াই দিছোঁ তেওঁলোকক কাৰ কাৰণে উলিয়াই দিছোঁ, আমিতো সমাজখনক আমি মানুহৰ সেৱা শুশ্ৰূষাৰ কাৰণে উলিয়াই দিছোঁ। গতিকে কম বেছি পৰিমাণে নিশ্চয় আশীৰ্বাদটো আমি পাওঁ সেনেকৈ বুলি আমি বিশ্বাস কৰোঁ। আৰু যিহেতু আমি সৎপথত থাকি কিবা এটা কৰিছোঁ, ৰাইজৰ সেৱাৰ কাৰণে কৰিছোঁ, নিশ্চয় এনেকৈ আগবাঢ়ি যাব পাৰিম। আৰু যিটো এম এছ চি নাৰ্ছিঙৰ কথা ক'লে, হয় এইটো এটা আমাৰ সপোন আছিল যে লাহে লাহে কলেজখনত এম এছ চি নাৰ্ছিং কোৰ্চটো আনিব পাৰিলে ভাল হয়, কাৰণ আমি ধৰক প্ৰায় 12টা বেটছ আমাৰ ওলাই গৈছে বি এছ চি নাৰ্ছিঙৰ। আৰু এইখিনিতে আপোনাক মই জনাওঁ যে আমাৰ যিমানখিনি ষ্টুডেণ্ট ওলাই গৈছে সকলোৱে সুন্দৰভাৱে সংস্থাপিত আজি বিভিন্ন জেগাত, বহুতেতো ইণ্ডিয়াৰ বাহিৰতো গৈছেগৈ। গতিকে ভাৰতবৰ্ষতো বহুতখিনি হস্পিটেলত বা স্কুল, নাৰ্ছিং স্কুল, কলেজ এইবিলাকত তেওঁলোকে সংস্থাপিত হৈছে, তাৰোপৰি বাহিৰলৈও গুচি গৈছে বহুতখিনি ষ্টুডেণ্টে। আৰু এটা কথা মানে এটা ট্ৰেণ্ড হিচাপে আহি আছে যে প্ৰতি বছৰে যিটো ৰিজাল্ট হয় সেই ৰিজাল্টত ভালেকেইটা টপ পজিশ্যনত আমাৰ ষ্টুডেণ্ট থাকে, আৰু আমি মই কলেজখনৰ প্ৰিন্সিপাল হিচাপে বা আমাৰ যিসকল টিচাৰ্ছ আছে তেওঁলোকৰ কাৰণে তাতকৈ সুখৰ বিষয় একো হ'ব নোৱাৰে। যেতিয়া এই কৃতকাৰ্যতাখিনি দেখা পাওঁ সেইখিনিত সঁচাই মানে আমি বহুত সুখী হওঁ, আৰু আৰু কিবা এটা ষ্টুডেণ্টখিনিৰ কাৰণে কৰাৰ আমাৰ মানে বহুত এটা উদ্যম আহি পৰে। আৰু তাৰ কাৰণে আমি লাহে লাহে চিন্তা কৰি আছিলোঁ যে নাই, আজিকালিতো স্পেচিয়েলাইজেশ্যনটোৰ বহুত প্ৰয়োজন হৈছে, কাৰণ নাৰ্ছিঙৰ শিক্ষাৰ ক্ষেত্ৰত এনেকুৱাকৈ আগবাঢ়ি গৈছে, নাৰ্ছিং শিক্ষাই আজিকালি নাৰ্ছিং প্ৰফেশ্যনটোৰে মানে গতি সলনি কৰি দিছে, উচ্চৰ পৰা উচ্চ স্তৰলৈ লৈ গৈ আছে। কাৰণ আপোনালোকেও দেখিছে আজিকালি মানে যিটো ৰিচাৰ্চ, নাৰ্ছিং ৰিচাৰ্চ, সেইটোতো প্ৰতিটো খোজতেই দৰকাৰ, প্ৰতিটো ক্ষেত্ৰতেই দৰকাৰ হৈ পৰিছে। আৰু যিটো এম এছ চি নাৰ্ছিঙত বিশেষ স্পেচিয়েলাইজেশ্যন থাকে, সেই স্পেচিয়েলাইজেশ্যন কৰি সেই নিৰ্দিষ্ট ছাবজেক্টবিলাকত তেওঁলোকৰ মানে দক্ষতা অৰ্জন কৰি পেলাই সেইখিনি তেওঁলোকে নিজৰ নলেজ, স্কিল ডে টু ডে যিখিনি তেওঁলোকৰ মানে কৰ্ম, সেই কৰ্মত ব্যৱহাৰ কৰিব পাৰে, নিজৰ কৰ্মস্থানত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে। গতিকে এইটোৰ প্ৰয়োজন বহুত বেছি। সেইকাৰণে আমিও চেষ্টা কৰিলোঁ, চৰকাৰেও আমাক সহায় কৰিছে, কাৰণ চৰকাৰেও আজিকালি যথেষ্ট গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে যে নাৰ্ছিংটো কিমান মানে পাৰি আগুৱাই নিবৰ কাৰণে। সেইকাৰণে তেওঁলোকে চৰকাৰী হওক বা বেচৰকাৰী হওক সকলোতে তেওঁলোকে কিন্তু নিয়মৰ ভিতৰত আগবাঢ়িবৰ কাৰণে সুবিধাখিনি দিছে, আৰু আমিও সেইখিনি যিমান পাৰোঁ, কাৰণ আমাৰ কিছুমান ৰেগুলেটৰী বডি আছে, ৰেগুলেটৰী বডিৰ যিখিনি গাইডলাইন আছে সেই গাইডলাইন ফ'ল' কৰি আমি আগবাঢ়িছোঁ। সেইকাৰণে আমিও সেই ছাপৰ্টটো পাইছোঁ, বৰ্তমান আমি এন অ' চি পাই গৈছোঁ এই বছৰৰ পৰা ষ্টাৰ্ট কৰিবলৈ। গতিকে চবৰে আশীৰ্বাদ আৰু শুভেচ্ছাত নিশ্চয় আমি আগবাঢ়িব পাৰিম। আৰু মেম, মই সুধিব বিচাৰিছিলোঁ, নাৰ্ছিং শিক্ষাৰ বাদেও এগৰাকী নাৰ্ছিঙৰ মানে কেনেকুৱা স্কিলবিলাক আপোনালোকে চায়?
থাকিব লাগে আৰু তেনেকুৱা ধৰণৰ স্কিলবিলাক। চাওক, নাৰ্ছিং বুলি কোৱাৰ লগে লগে এইটো মানে এটা সংমিশ্ৰণ, ছায়েন্স আৰু আৰ্টছ দুয়োটাৰে এটা সংমিশ্ৰণ হয়। আপুনি আপোনাৰ এইটো কথা হেৰি আছে নে নাই মই নাজানো, নাৰ্ছিঙত কিন্তু চাইক'লজি ছাবজেক্টো আছে, ছ'চিয়লজি ছাবজেক্টো আছে। গতিকে অকল এইটো নহয় যে নাৰ্ছিং ছাবজেক্টে তেওঁলোকে পঢ়িব বা ছায়েন্সৰ ছাবজেক্টে পঢ়িব বা মেডিকেল ৰিলেটেড ছাবজেক্টে তেওঁলোকে পঢ়িব, তাত আমাৰ ইংলিছটো ছাবজেক্ট আছে, কম্পিউটাৰ ছায়েন্সো আছে। তাৰ মাজত মই আপুনি যিহেতু সুধিছে নাৰ্ছিঙৰ বাহিৰে কি কি কৰিব লাগে মানে কি স্কিল লাগে, ইয়াত চাইকলজি ছ'চিয়লজিও তেওঁলোকে শিকিব লগা হয়। কাৰণ চাওক, যেতিয়া এজন এগৰাকী নাৰ্ছে এজন পেচেণ্টক ডিল কৰে, তেওঁ পেচেণ্টজনৰ চাইক'লজিকেল ষ্টেটাছটো হৃদয়ংগম কৰিব পাৰিব লাগিব। কাৰণ পেচেণ্ট এজনৰ লগত গৈ চিধা চিধি আমি দৰকাৰী মেডিচিনটো বা দৰকাৰী ট্ৰিটমেণ্টটো দি দিলেওতো নহ'ব, তেওঁৰ লগত আমি কেনেকৈ কমিউনিকেশ্যন কৰিব লাগিব, তেওঁক আমি কেনেকৈ চাইক'লজিকেল ছাপৰ্ট দিব পাৰিব লাগিব। ইভেন মানে হেল্থ এডুকেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট ইন নাৰ্ছিং। গতিকে যেতিয়া তেওঁলোকে হেল্থ এডুকেশ্যন দিয়ে, তেওঁলোকে সেই বুজাৰ মানে হেৰিটো চাই লৈ হেল্থ এডুকেশ্যন দিব লাগিব, কোনজন পেচেণ্টক কেনেধৰণে কথাখিনি বুজালে বুজি পাব। গতিকে মানে কমিউনিকেশ্যন স্কিল ভেৰি মাছ ইম্পৰ্টেণ্ট মানে নাৰ্ছিঙত। গতিকে আমি সেই গুৰুত্বটো দিওঁ, কমিউনিকেশ্যন স্কিলটোৰ ওপৰত বহুখিনি গুৰুত্ব দিওঁ। আৰু বাকী যিটো নাৰ্ছিং ৰিলেটেড প্ৰেক্টিচ, সেইখিনিতো অতি প্ৰয়োজনীয় আৰু সেইখিনিত তেওঁলোক অভিজ্ঞ হ'বই লাগিব। আৰু প্ৰতিটো কথা যুক্তিসংগতভাৱে তেওঁলোকে কৰিব পাৰিব লাগিব। যি কামেই তেওঁলোকে পেচেণ্ট এজনৰ লগত নকৰক, তাৰ মানে ভালটো বেয়াটো প্ৰতিটো কথা তেওঁলোকে জানিব লাগিব। গতিকে সেয়া এনেকুৱা নহয় যে অকল ছায়েন্স ৰিলেটেড, হেল্থ ৰিলেটেড ছাবজেক্ট তেওঁলোকে মানে ইভেন ছ'চিয়লজি, চাইক'লজি, ছ'চিয়লজিটোও তেওঁলোকে পঢ়িব লাগিব। কাৰণ এনেকুৱা নহয় অসমতে শিক্ষা গ্ৰহণ কৰিছে মানে তেওঁ অসমতেই থাকিব, তেনেকুৱা নহয়। তেওঁলোক বেলেগ ছ'চাইটিতো কাম কৰিব লগা হয়, গতিকে সেই ছ'চাইটি কালচাৰ, ট্ৰেডিশ্যন চব কথাই তেওঁলোকে জানিব লাগিব, তেতিয়াহে তাত এডজাষ্ট কৰিব পাৰিব, সেই তেনেকুৱা পেচেণ্টৰ লগত তেওঁলোকে হেণ্ডেল কৰিব পাৰিব। আৰু মই এইখিনিতে সুধিব বিচাৰিম মেডাম, যোনটো এণ্ট্ৰেন্স পৰীক্ষা আজিকালি হয় প্ৰতিটো স্তৰত, তো সেই এণ্ট্ৰেন্স পৰীক্ষাৰ কাৰণে মিনিমাম কোনখিনি তেওঁলোকে মানে জানিব লাগে, আপুনি যদি অকণমান ৰাইজক কৈ দিয়ে তেওঁলোকক অকণমান সহায় হয়। এতিয়া যিটো আপোনাৰ বি এছ চি নাৰ্ছিং এণ্ট্ৰেন্স এইবাৰ হৈ গ'ল, এতিয়া বি এছ চি নাৰ্ছিং এণ্ট্ৰেন্সৰ কাৰণে বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী চিলেবাছ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি আৰু মানে ইংলিছ, তেওঁলোকে সেইখিনি ওপৰত যিখিনি শিকি আহে আৰু সেইখিনিৰ ওপৰতে এণ্ট্ৰেন্স হয়। যেনেকৈ ক্লাছ টুৱেলভৰ বেলেগ বেলেগ এণ্ট্ৰেন্সবিলাক হয় ন, ঠিক তেনেকুৱা এণ্ট্ৰেন্সেই হয়। আৰু যিটো জি এন এমৰ এণ্ট্ৰেন্স, সেইটো এণ্ট্ৰেন্সত বিশেষকৈ তেওঁলোকৰ মানে কভাৰ আপ হ'ব টেন্থ, মানে ক্লাছ টেন্থৰ চিলেবাছ। এইটো কিহৰ কাৰণে হৈছে, তেওঁ যিহেতু জি এন এমত আৰ্টছো যাব পাৰে, ছায়েন্সো যাব পাৰে, সেইকাৰণে তেওঁলোকক মানে কনচেনট্ৰেট কৰা হৈছে ক্লাছ টেন্থৰ মানে জেনেৰেল ছায়েন্স, জেনেৰেল মেথছ, ইংলিছ এইখিনিৰ ওপৰত, সেইখিনি তেওঁলোকে জানিব লাগিব। বাকী এম এছ চি নাৰ্ছিঙৰ কাৰণে তেওঁলোকে বি এছ চি নাৰ্ছিঙৰ চিলেবাছখনটো অলৰেডি মানে পঢ়ি আহে, গতিকে সেইখনৰ ওপৰতে হয় এম এছ চি নাৰ্ছিঙৰ। আৰু পোষ্ট বেচিক বি এছ চি নাৰ্ছিঙৰ কাৰণে তেওঁলোকে জি এন এম পঢ়ি আহে, গতিকে বেচিক নাৰ্ছিঙৰ ওপৰতে এণ্ট্ৰেন্সটো হ'ব মানে তেওঁলোকৰ। আৰু মেম, আজিকালি দেখিবলৈ পোৱা গৈছে যে মানে বহুত জেগাত নাৰ্ছিং ইনষ্টিটিউটবিলাক এনেই খুলি লোৱা হৈছে বা তাত শিক্ষা প্ৰদান কৰি থকা হৈছে, কিন্তু ষ্টুডেণ্টখিনি এটা ভাল ব্ৰাইট ফিউচাৰ নাপায়। তো তেনে ক্ষেত্ৰত কেনেকুৱা ইনষ্টিটিউটবিলাকত গ'লে তেওঁলোকে মানে সুবিধাটো পাব, বা আপোনালোকৰ আৰ্য নাৰ্ছিং কলেজে সেইটোত কেনেকৈ মানে তেওঁলোকক গাইড কৰিব, অকণমান যদি কৈ দিয়ে আপুনি। হয়, আচলতে যেতিয়া এগৰাকী শিক্ষাৰ্থীয়ে ইনষ্টিটিউচন এটা বাছি লয়, মই ভাবোঁ প্ৰথম কথা তেওঁলোকে চাব লাগে ইনষ্টিটিউচনখনৰ সকলো ধৰণৰ যিটো ৰিকগনিশ্যন, চৰকাৰী পাৰ্মিশ্যন হওক বা ইউনিভাৰ্চিটি এফিলিয়েশ্যন হওক, আমাৰ বিশেষকৈ নাৰ্ছিং কাউন্সিল আছে, আমাৰ ষ্টেটৰ নিজা নাৰ্ছিং কাউন্সিল আছে, ইণ্ডিয়ান নাৰ্ছিং কাউন্সিল আছে, তেওঁলোকৰ যিটো পাৰ্মিশ্যন, সেই পাৰ্মিশ্যনখিনি আছেনে নাই তেওঁলোকে চাই লোৱাটো জৰুৰী। আৰু এটা বস্তু হৈছে, আজিকালি যিহেতু অসমৰ ক্ষেত্ৰত মানে আমাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিটো এণ্ট্ৰেন্সৰ থ্ৰুৱেদি আহে, গতিকে তাৰ পৰা এডমিশ্যন হোৱাখিনিতো চব ৰিকগনাইজ কলেজ বা ইনষ্টিটিউটে হ'ব। আৰু এটা বস্তু মই ভাবোঁ, তেওঁলোকে এটা ট্ৰেক কৰা ভাল, আগৰ মানে ৰেকৰ্ডটো, এটা বস্তু মানে কেনেকুৱা একাডেমিক পাৰফৰ্মেঞ্চ আছে আগৰ মানে
বছৰবিলাকত কেনেকুৱা ধৰণৰ ষ্টুডেণ্টে পাৰফৰ্ম কৰিছে, সেই বস্তুটো অকণমান ট্ৰেক কৰাটো দৰকাৰ। আৰু লগতে প্লেচমেণ্ট, প্লেচমেণ্টটো বহুত জৰুৰী হয়। আমাৰ এইটো এটা মানে জব অৰিয়েণ্টেড কোৰ্চ হয়, কিন্তু এটা বস্তু থাকে, জব অৰিয়েণ্টেড কোৰ্চ হয় কিন্তু ইনষ্টিটিউচনটোৱে কিমান ইনিচিয়েটিভ লৈছে, সেইটো ইনষ্টিটিউচনে কিমান ইম্পৰ্টেঞ্চ লৈছে তেওঁলোকৰ প্লেচমেণ্টৰ ক্ষেত্ৰত, সেই বস্তুটো অকণমান গুৰুত্ব দিব লাগে মানে এডমিশ্যনৰ সময়ত ষ্টুডেণ্ট এজনে। এতিয়া আমাৰ ক্ষেত্ৰত যদি কয়, আমি এতিয়া যেতিয়া ষ্টুডেণ্টখিনি ফাইনেল ইয়েৰ পায়, ফাইনেল ইয়েৰ পোৱাৰ সময়ত আমাৰ বহুকেইখন হস্পিটাল মানে ভাৰতবৰ্ষৰ মানে অসমৰ বুলি নহয় আৰু বাহিৰৰ, আমাৰ দিল্লী কলকাতা বহুতৰ পৰা বহুত কেইখন হস্পিটাল, ধৰক আপোনাৰ টাটা মেডিকেল চেণ্টাৰ আহে, আমি টাটা ট্ৰাষ্টৰ আণ্ডাৰতো ষ্টুডেণ্ট মানে এপইণ্ট কৰাৰ কাৰণে তেওঁলোকৰ লগতো এটা হেৰি কৰা হৈছিলে, মানে আপোনালোকৰ ষ্টুডেণ্টবিলাকে অসমৰ বাদেও বাহিৰৰ প্লেচমেণ্ট পাইছে, আৰু অকল ইণ্ডিয়া বুলিও নহয় ভালেকেইজন ষ্টুডেণ্ট বাহিৰতো গৈছে, এব্ৰডতো গৈছে, গতিকে সেইখিনি আমাৰ ভাল লগা। আৰু তেওঁলোক যেতিয়া এব্ৰডত যায় তেওঁলোকৰ কিছুমান এক্সাম থাকে, সেইখিনি ক্লিয়াৰ কৰে, কিছুমানে ছাপৰ্ট বিচাৰিলে যিখিনি আমি পাৰোঁ সেইখিনি কৰি দি আছোঁ, তাতে যিখিনি ফৰ্মেলিটিজ থাকে আমাৰ পৰা যিমানখিনি ফৰ্মেলিটিজ কৰি দিব লাগে আমি সেইখিনি সহায় কৰোঁ ষ্টুডেণ্টক। আৰু আপোনালোকৰ আৰ্য নাৰ্ছিং ইনষ্টিটিউটৰ এখন আৰ্য কলেজ দুইখনটো একেই হয়, এখনেই আমাৰ আৰ্য মানে আৰ্য নাৰ্ছিং কলেজ এণ্ড আৰ্য মানে আৰিয়া স্কুল অফ নাৰ্ছিং, এটা ইনষ্টিটিউট ছেইম ট্ৰাষ্টৰ আণ্ডাৰত হয় আমাৰ, আৰু আমাৰ পেৰেণ্ট হস্পিটেল আৰিয়া হস্পিটেল। অ'কে, আপোনালোকৰ মানে ষ্টুডেণ্টখিনি তেওঁলোকে কিছুমানেতো আৰিয়া হস্পিটেলতো ইণ্টাৰ্ণ কৰিব বা প্ৰেক্টিচ কৰিব তেওঁলোকে মানে সুবিধা পাই যায় ন? আমি প্ৰেক্টিকেল এক্সপ'জাৰটো আমাৰ আৰিয়া হস্পিটেল পেৰেণ্ট হস্পিটেল আছে, আমি তাতে দিওঁ, তাৰ উপৰিও বহুকেইখন হস্পিটেলৰ লগত বৰ্তমান গুৱাহাটীত ভালেকেইখন মানে স্পেচিয়েলিটি হস্পিটেল, গুৱাহাটী মেডিকেল কলেজ, এইখিনিত আমি যিখিনি ৰিকুৱাৰমেণ্ট থাকে আনকি কমিউনিটি যিটো এক্সপ'জাৰ লাগে সেনেকুৱা এৰিয়াবিলাকত উইথ ডিউ পাৰ্মিশ্যন আমি ষ্টুডেণ্টক এক্সপ'জাৰ দিওঁ। আৰু প্লেচমেণ্টৰ ক্ষেত্ৰতো আমি পঢ়ালে আমাৰ হস্পিটেলত মানে আমাৰ পেৰেণ্ট হস্পিটেলত আমি ৰাখোঁ ষ্টুডেণ্টক মানে প্লেচমেণ্ট দিওঁ, কিন্তু এটা কথা আচৰিত মানে কি হয়, যেতিয়া ফাইনেল ইয়েৰত আমাৰ কেম্পাছ ইণ্টাৰভিউ হয় নহয়, তেতিয়া গৈ গৈ ষ্টুডেণ্টখিনি বহুত গুচিয়ে যায়, মানে আমাৰ নিজৰ হস্পিটেলখনলৈ নাথাকে, এনেকুৱাও ফেচ কৰিছোঁ মানে প্ৰব্লেম আমি, মানে ভাল ভাল স্কোপ বাহিৰত যায়, আমিও ভাল পাওঁ সিহঁতি বাহিৰত গৈ এক্সপ'জাৰ লৈ আহিলে সিহঁতৰ স্কিলটো আৰু ডেভেলপ হয়, সেনেকুৱা হৈ আছে আৰু। আৰু আপোনালোকৰ যোনটো নাৰ্ছিং মানে ইনষ্টিটিউটখন, মেক্সিমাম মানে কোনটো চাইডৰ ষ্টুডেণ্টবিলাক বেছি? আমিতো নৰ্থ ইষ্ট ষ্টুডেণ্ট লওঁ, আচলতে ট্ৰেণ্ডটো ইয়েৰলি অকণমান চেঞ্জ হয়, আগতে কেনেকুৱা হৈছিলে অসমৰ ষ্টুডেণ্ট অকণমান কম আছিলে, সঁচাকৈ আজি ধৰক 3 ইয়াৰ্চমানলৈ আগলৈকে আৰু আমি ষ্টুডেণ্ট পাইছিলোঁ বেছিভাগ ধৰক ত্ৰিপুৰা, তাৰপিছত আমি মেঘালয় ষ্টুডেণ্ট পাইছিলোঁ, অৰুণাচল ষ্টুডেণ্ট পাইছোঁ, নাগালেণ্ডৰ পৰাও আহে, মিজোৰামৰ পৰাও আহে, মানে নৰ্থ ইষ্ট গোটেইকেইটা ষ্টেটৰ পৰা আহে, কিন্তু অসমৰ মানে নাম্বাৰ্ছটো কম আছিলে, কিন্তু এটা ভাল লগা বিষয় মানে অসমত এতিয়া এৱাৰনেছটো এনেকুৱাকৈ আহিছে, আমাৰ মেক্সিমাম ষ্টুডেণ্ট এতিয়া অসমৰ মানে, আৰু এইখিনিতে আৰু এটা কথা, আমি মানে ল'ৰা ছোৱালী দুইজনকে অপৰচুনিটিটো দিওঁ, মই এইটো আপোনাক সুধিম বুলি ভাবি আছোঁ, আমি মেক্সিমাম নাৰ্ছিং হোমতে আমি দেখোঁ মানে ফিমেল নাৰ্ছিং, গতিকে আপোনালোকৰ এটা মানে স্পেচিয়েলিটি আছে ইয়াত মেল ফিমেল দুইজনকে শিকোৱা হয়, আপুনি সেইটোৰ বিষয়ে যদি অকণমান কওক আমাৰ ল'ৰাখিনিৰ সুবিধা হ'ব। আজিকালি ল'ৰাৰ কাৰণেও এইটো এটা মানে বহুত ভাল প্ৰফেশ্যন, আমাৰ তাত আছে ভালেখিনি ল'ৰা কিন্তু বি এছ চি নাৰ্ছিঙো পঢ়ি আছে বা ওলাই গৈ তেওঁলোকে বাহিৰত জব কৰি আছে, খুব ভাল ভাল পাৰফৰ্মেঞ্চ কৰি আছে দেই আমাৰ ল'ৰাখিনিয়ে ওলাই গৈ পেলাই, গতিকে এতিয়া আমাৰ তাত বি এছ চি নাৰ্ছিঙত ল'ৰা আমি লওঁ, জি এন এমত লওঁ, কোচবিচিক বি এছ চি নাৰ্ছিঙত লওঁ, হোপফুলি আমি এবাৰ এম এছ চি নাৰ্ছিঙতো তেনেকুৱা ইণ্টাৰেষ্টেড ল'ৰা আহিলে আমি ল'ব পাৰিম, অকল এ এন এমত নাথাকে ল'ৰা, বাকী গোটেইকেইটা কোৰ্চতে থাকে, সেইটো আজিকালি অপেন ফৰ বোথ, মানে কোনোবাই মানে ইচ্ছা কৰিলে নিয়েৰ চৌকি গেট, সেইখিনিত
এখন কামরূপত হয়, কামরূপ রুরেলত পড়ে। আপোনালোকৰ ইনষ্টিটিউটখনত লোকেল ল'ৰা ছোৱালী বহুত আছে ন? মাজতে যে বহুত আছে, মাজতে যাওঁতে মানে আমি দেখিছোঁ যে ষ্টুডেণ্টখিনি আহিছে, ৰাস্তাত লগ পাইছোঁ, বহুতখিনি লোকেল ল'ৰা ছোৱালী আছে, লোকেল ল'ৰা ছোৱালী। চাওক এতিয়া মানে কি হয়, য'ত এখন ইনষ্টিটিউট হয় সেই জেগাটোৰ এনভাইৰনমেণ্টটো সঁচাকৈ বহুত চেঞ্জ হৈ যায়। আমি প্ৰথমতকৈ এতিয়া সেই চেঞ্জেছটো দেখিছোঁ। প্ৰথম অৱস্থাত তেওঁৰ ওচৰৰ ল'ৰা ছোৱালী তেনেকৈ নাছিলে, কিন্তু এতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত বহুত আহে, এনকুৱাৰী কৰিব আহে, বহুতে এডমিশ্যন লয়, পঢ়ি আছে, পঢ়ি ওলাই গৈ চাকৰি কৰি আছে। ভাল লাগে আমাৰ দেখি। আৰু যোনটো আপোনালোকৰ কমন এণ্ট্ৰেন্স এইবাৰৰ পৰা এন অসুবিধাৰ সন্মুখীন হৈছে নেকি? যোনটো মানে মিছা নকওঁ, অৱশ্যে জি এন এমৰ এণ্ট্ৰেঞ্চটো এইবাৰৰ পৰা ষ্টাৰ্ট হৈছে। বৰ্তমানলৈকে আমাৰ এডমিশ্যন প্ৰচেছটো শেষ হোৱা নাই, জি এন এমৰ এণ্ট্ৰেঞ্চ হ'ব বাকী আছে। কিন্তু বি এছ চি নাৰ্ছিঙৰ ক্ষেত্ৰত যোৱাবাৰ আমি অলপ অসুবিধাৰ সন্মুখীন হৈছোঁ, ভালেখিনি অসুবিধাৰ সন্মুখীনেই হৈছোঁ। একচুৱেলি কি আছিলে, হয়তো চাগে এইটো এৱাৰনেছটো কম, মানে এনেকুৱা হৈ গৈছে, পিছত এনেকুৱা ষ্টুডেণ্ট আহিছে যোনে এণ্ট্ৰেঞ্চ দিয়া নাই, আৰু আমিও তেওঁলোকক সহায় কৰাৰ কোনো উপায় নাই, কাৰণ তেওঁলোকে এণ্ট্ৰেঞ্চ দিয়া নাই। এণ্ট্ৰেঞ্চ দি কোৱালিফাই হ'বই লাগিব, গতিকে আৰু কোনোবা আহিছে ধৰক যিটো মানে কাট অফ মাৰ্ক আছে, সেই মাৰ্কছৰ তলত আহি গৈছে, গতিকে আমি তেনেকৈ ল'ব পৰা নাই। মিছা নকওঁ, যোৱাবাৰ আমাৰ মানে ছিট আমি কমপ্লিট ফিল আপ কৰিব পৰা নাই। আশা কৰিছোঁ এবছৰ মানে এইটো এৱাৰনেছটো নাছিলে যে মানে এনএম নার্সিংৰ যে এন্ট্ৰেন্স এটা দিব লাগে ন? আৰু এবাৰ আৰু এটা চেঞ্জেছ আছে আমাৰ ইউনিভাৰ্সিটি, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্সিটি হেলথ সায়েন্স, তেওঁলোকে মানে চেণ্টাৰ কিন্তু বেলেগ বেলেগ ষ্টেটতো কৰিছে, সেইটো এটা ভাল খবৰ। আৰু অসমতো মানে ভালেকেইখন ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰত তেওঁলোকে চেণ্টাৰ দি এক্সামটো কনডাক্ট কৰিছে, গতিকে আশা ৰাখিছোঁ আৰু এবাৰ হয়তো এণ্ট্ৰেঞ্চৰ ৰিজাল্ট ওলোৱাৰ পিছত প্ৰতিখন কলেজেই তেনেকৈ ষ্টুডেণ্ট পোৱাৰ সুবিধা এটা হ'ব। আৰু তাৰ কাৰণে ষ্টুডেণ্টখিনিও আমাৰ লগত কমিউনিকেশ্যন ৰাখিলে প্ৰচিডিঅ'ৰখিনি আমি ভালদৰে বুজাই দিব পাৰিম আৰু। আৰু মেম আপোনালোকৰ স্পেচিয়েলি আপোনালোকৰ নাৰ্ছিং হোমখনৰ লগত যদি কোনোবাই যোগাযোগ কৰিব মানে বিচাৰে, আপোনালোকক কেনেকৈ যোগাযোগ কৰিব এবাৰ কৈ দিয়ে যদি তেওঁলোকক? হয়, আমাৰ কণ্টেক্ট নাম্বাৰকেইটা তেওঁলোকে নোট ডাউন কৰিব পাৰে, 7896049792 আৰু এটা আছে 7896049793। এইকেইটা নাম্বাৰত যোগাযোগ কৰিলে আপোনালোকৰ ৱেবছাইটো আছে? হয় হয়, www.aryanursingcollege.com সেইটো এটা আছে, আৰু আমাৰ ফেচবুক পেজো আছে আৰিয়া নাৰ্ছিং কলেজৰ, ইনষ্টাগ্ৰাম আছে, তেওঁলোকে ফ'ল' কৰিব পাৰে, তাত আমি আপডেট গোটেইখিনি কৰি থাকোঁ। হয়, গতিকে আমি আকৌ কেতিয়াবা কথা পাতিম, এতিয়া আজি বিদায় ললোঁ। কিন্তু মই দৰ্শকসকলক জনাম যে আপোনালোকে নাৰ্ছিঙৰ কাৰণে যোনজন ইণ্টাৰেষ্টেড মেল ফিমেল আপোনালোকে আৰ্য নাৰ্ছিং কলেজত যোগাযোগ কৰিব পাৰে, আৰু তেওঁলোকৰ পাৰফৰ্মেঞ্চ মানে খুবেই ধুনীয়া। আপোনালোকে হয়তো গোটেই ভিডিঅ'টো চাওঁতে গম পাইছে, অসমৰ পৰা অসমৰ বাহিৰত মানে ইণ্ডিয়াৰ বাহিৰতো তেওঁলোকৰ প্লেচমেণ্ট আছে, আৰু আপোনালোকে যিহেতুকে এটা ভাল ইনষ্টিটিউটত পঢ়ি এটা ভাল জব লোৱাটো চবেই বিচাৰে, আৰু হাই ছেকেণ্ডেৰী পাছ কৰাৰ পাছত এটা ৰেছপনচিবিলিটি আহি যায় ল'ৰা ছোৱালীখিনি। গতিকে মই অনুৰোধ জনাম আৰ্য নাৰ্ছিং কলেজৰ লগত যোগাযোগ কৰিব, তলত আমি নাম্বাৰকেইটা দি দিম, আপোনালোকে কণ্টেক্ট কৰিব পাৰে, আৰু কিবা কুৱেশ্যন থাকিলেও আপোনালোকে কমেণ্টত কৈ দিব পাৰে। ধন্যবাদ। ধন্যবাদ।